অসমৰ এখন ঐতিহাসিক উচ্চ শিক্ষানুষ্ঠান ডি এইচ এছ কানৈ মহাবিদ্যালয়ৰ নামত ভাৰতীয় ডাক বিভাগে মুকলি কৰে এক বিশেষ খাম। এই বিশেষ খামটো মুকলি কৰে ডিব্ৰুগড় মণ্ডলৰ পোষ্টমাষ্টৰ জেনেৰেল চি এল লালথাক জুৱালা, ডিব্ৰুগড় মণ্ডলৰ অধীক্ষক কুমাৰ ৰঞ্জন ৰয় আৰু অৱসৰপ্ৰাপ্ত ডাক অধীক্ষক দেৱীপ্ৰসাদ নায়কে। ডিব্ৰুগড়ত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা ডাক টিকট সংগ্ৰহ প্ৰদৰ্শনী মুকলি অনুষ্ঠানত এই বিশেষ খামটো দেশবাসীৰ বাবে মুকলি কৰা হয়। উল্লেখ্য যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ তিনিবাৰকৈ শ্ৰেষ্ঠ শৃংখলাবদ্ধ মহাবিদ্যালয়ৰ সন্মান হেমুজ মহাবিদ্যালয় দেশৰ ভিতৰত এখন স্বচ্ছ মহাবিদ্যালয় নামেৰে উজলি উঠা কানৈ মহাবিদ্যালয়ক ভাৰতীয় ডাক বিভাগে এনেদৰে স্বীকৃতি প্ৰদান কৰাত মহাবিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীৰ মাজত আনন্দৰ বন্যা বৈছে। ৭৫ বছৰ অতিক্ৰম কৰা কানৈ মহাবিদ্যালয়ৰ ইতিহাসত ই এক নতুন সংযোজন বুলি অভিহিত হৈছে। এই আটকধুনীয়া আৰু ৰঙীন খামটো মুকলি হোৱাৰ পিছতে ডাক টিকট সংগ্ৰহকাৰীসকলৰ মাজত এই বিশেষ খামটো সংগ্ৰহ কৰি সংৰক্ষণ কৰাৰ এক অঘোষিত প্ৰতিযোগিতা হোৱা বুলি ডাক বিভাগৰ পৰা জানিব পৰা গৈছে। এতিয়াৰে পৰা দেশৰ প্ৰান্তে প্ৰান্তে কানৈ মহাবিদ্যালয়ৰ নামত মুকলি হোৱা এই বিশেষ খামটো ডাক বিভাগৰ মাধ্যমেৰে সকলোৰে মাজত সহজলভ্য হৈ পৰিব। মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়াই কয় যে এয়া মহাবিদ্যালয়খনৰ বাবেই নহয়, উত্তৰ পূব ভাৰতৰ মহাবিদ্যালয় তথা শিক্ষানুষ্ঠান আৰু অঞ্চলটোৰ বাবে ই এক গৌৰৱৰ মুহূৰ্ত। কানৈ মহাবিদ্যালয়ৰ ইতিহাসত এটা নতুন সংযোজন হ'ল। আজি কানৈ মহাবিদ্যালয় 78 বছৰ অতিক্ৰম কৰিছে আৰু কানৈ মহাবিদ্যালয়ৰ এই 78 বছৰীয়া জয়যাত্ৰাত এক নতুন সংযোজন হিচাপে ভাৰতীয় ডাক বিভাগে এটা এনভেলপ কানৈ মহাবিদ্যালয়ৰ নামত আজি মুকলি কৰিছে। স্বাভাৱিকতে এনেকুৱা এটা ভাল খবৰে আমাৰ কানৈ মহাবিদ্যালয়ৰ প্ৰত্যেকজন পৰিয়ালৰ প্ৰত্যেকজন সদস্য আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰী শুভাকাংক্ষী অভিভাৱক সকলোৱে আনন্দিত হৈছে যে এখন মহাবিদ্যালয়ৰ কাৰণে সৰ্বভাৰতত প্ৰচলিত হ'ব লগা এটা এনভেলপ মুকলি হৈছে। স্বাভাৱিকতে এইটো এটা আনন্দৰ খবৰ, আমি খুব উৎসাহিত হৈছোঁ আৰু ডাক বিভাগৰ এনে মহৎ কৰ্মক আমি স্বীকৃতি জনাইছোঁ আৰু তেওঁলোকক কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ, যাতে ভৱিষ্যতেও কানৈ মহাবিদ্যালয়ক তেওঁলোকে এইদৰে আগুৱাই নিয়াত অনুপ্ৰেৰণা যোগায় আৰু উৎসাহ জনায়।